এয়া হল বুড়া পাহাড়। আমি গুৱাহাটী অভিমুখে গৈ থাকোঁতে বুড়া পাহাৰ নোপোৱাৰ আগতে দলংটোৰ ওচৰতে বুটৰ গাড়ী এখন পাল্টি মাৰিছে। গোটেই কাৰ্বি গাঁৱৰ মানুহ দৌৰি দৌৰি আহিছে, কোনোবা চাইকেলত নিছে, কোনোবা আকৌ কান্ধত উঠাই নিছে, কোনোবা বাইকত, কোনোবাই স্কুটিত, যোনে যেনেকৈ পাইছে নিছে। সেইদিনা ককাটো খোজকাঢ়িব নোৱাৰা মানুহ কিন্তু কান্ধত উঠাই নিছে। অটোত ইমান লোড কৰিছে তুমি দেখিছা নে? শেষ কৰি দিওঁ। এয়া হল বুড়া পাহাড়। আমি গুৱাহাটী অভিমুখে গৈ থাকোঁতে বুড়া পাহাৰ নোপোৱাৰ আগতে দলংটোৰ ওচৰতে বুটৰ গাড়ী এখন পাল্টি মাৰিছে। গোটেই কাৰ্বি গাঁৱৰ মানুহ দৌৰি দৌৰি আহিছে, কোনোবা চাইকেলত নিছে, কোনোবা আকৌ কান্ধত উঠাই নিছে, কোনোবা বাইকত, কোনোবাই স্কুটিত, যোনে যেনেকৈ পাইছে নিছে। সেইদিনা ককাটো খোজকাঢ়িব নোৱাৰা মানুহ কিন্তু কান্ধত উঠাই নিছে। দুটা মানে পথাৰতে পেলাই পেলাই থৈ আহিছে, আকৌ নিছে আনিছে তাত। পাথনি ৰঙাজানৰ পৰা আহোঁতে এখন গাড়ী আগফালে এখন হেৰি হৈ আছিলে, টোপনিয়াই আছিলে। এখন বেছি সময় হোৱাগৈ নাই পাল্টি মাৰা। বেলেগ বেলেগ নিছে গাড়ীবিলাক ৰখাই, কিন্তু আমি মানুহটোক বচাব লাগে, কিন্তু মানুহ বস্তু নিওঁতেহে ব্যস্ত। এই টোপনিৰে গৈছে, টোপনি একে হৈ যাওক নেকি। Thank you.